Good morning guys, good morning from Arunachal Pradesh. So আজি আমাৰ day 4 হয়। আজি আমি আঙ্কল আজি আমি ক'ত যাম আমি ডিৰাং পাৰ হৈ যাম ন আজি হিচাপত ডিৰাং পাৰ হৈ যাব লাগিব ডিৰাং পাৰ হৈ যাব লাগে আজি ডিৰাঙৰ পিছত ডাউন আছে ন আমি ইয়াৰ পৰা প্ৰায় অলপ আপ উঠাৰ পিছত 4-5 কিলোমিটাৰ আপ উঠাৰ পিছত আমি বহুত ডাউনত যাম তাৰপিছত ডাউনত ডাউনত ডিৰাংটো ডাউনত আছেতো ডাউনত যাম ডাউনৰ পৰা তাৰপিছত আকৌ আপ উঠিব লাগিব সেই নেক্সট আপ এইটোৱে লাষ্ট আপ পাম আমি হেৰিলৈ যাব লাগিব চেলাপাছৰ পিছত নেক্সট আমাৰ ষ্টপেজ একদম ডাইৰেক্ট টাৱাং লেটছ গো চ' ৰাতি বাৰু বহুত ঠাণ্ডা পৰি গৈছিলে আৰু কুঁৱলীটো পৰে ন টেণ্টৰ ভিতৰত কুঁৱলীটো সোমাই যায় তাৰপিছত মানে মোৰ কি হ'ল শ্লিপিং বেগটোৰ তল ছাইডটো তিতি গ'ল ৰাতি ভাবিছোঁ কি হৈছে ইমান ঠাণ্ডা ভৰি ছাইডটো আৰু ওপৰ ছাইডটো নাই তল ছাইডটো বহুত মানে ঠাণ্ডা ঠাণ্ডা হৈ আছে ত' পিছত চাইছোঁ গোটেই তিতা তেনেকৈ শুই গ'লোঁ আৰু গোটেই ৰাতি এতিয়া পেকিং কৰিছোঁ গোটেইখিনি গোটেই পেকিং কৰি আছে এতিয়া জোতা চোতা পিন্ধোঁ আৰু এবাৰ ওলাই দিওঁ আৰু একদম পিচ চ' ফ্ৰেণ্ডছ চব পেকিং হৈ গ'ল এয়া আংকলৰ চাইকেল এয়া আংকল এয়া ওলাইছোঁ আজি 10 তাৰিখ নিশ্চয় হ'ল 10 তাৰিখ আজি 10 তাৰিখে এতিয়া পুনৰ এয়া এতিয়া বৰ্তমান 6:30 বাজিছে আমাৰ যাত্ৰা আৰম্ভ কৰিব ওলাইছোঁ আমাৰ সকলোৰে সুস্বাস্থ্যৰ কামনাৰে যাত্ৰা আৰম্ভ কৰিব ওলাইছোঁ সকলোৰে মংগল হওক একদম থেংক ইউ আংকল গুড মৰ্ণিং ইয়াৰ মিটাৰ পেকিং কৰি আছে ইয়াতে মোৰ হৈ গ'ল ডান চ' এতিয়া ইয়াৰ পৰা ওলাওঁ আৰু চ' ফ্ৰেণ্ডছ ওলাই দিলোঁ আৰু প্ৰথমতেতো গ্লভছ পিন্ধি চলোৱা নাছিলোঁ কিন্তু বম ঠাণ্ডা লাগিছে এতিয়া গ্লভছ পিন্ধি লৈছোঁ ৰখি পেলাই ভিউ কিন্তু আল্টিমেট দেই আল্টিমেট ভিউ ফ্ৰেণ্ডছ এতিয়া আমি আহি এনেকুৱা এটা জেগাত পালোহি ইয়াতে চাহ খালোঁ আকৌ অৰ্ডাৰ দিছোঁ চাহ খাবলৈ আংকল কেনেকুৱা হয় অক্সিজেনটো অকণ কমে ন ইয়াত অক্সিজেনটো কমি আহিছে অকণমান আৰু সেইকাৰণে ভাগৰটো খুব বেছি লগা হৈছে ভাগৰটো কৰিছে তথাপিও আমি আহি আছোঁ নিশ্চয় আমি গন্তব্যস্থান পামগৈ একদম আৰু এতিয়া আৰু একাপ চাহ খাই লৈ পেলাই আকৌ যাত্ৰা আমাৰ দুজন আগলৈ আগবাঢ়ি গুচি গ'ল তেওঁলোক স্পীডটো বেছি আমাতকৈ আমি লাহে লাহে গৈ আছোঁ চাহটো খাই লওঁ চাহটো খাই পেলাই আকৌ ওলাই দিম আৰু ইয়াৰ পৰা পুৰা ডাউন হিল পাই গৈছোঁ এয়া আমাৰ লগত আছে আংকল হাই বহুত ভাল লাগিছে আফিলত বহুত ফাটিছিলোঁ কিন্তু এতিয়া বহুত ভাল লাগিছে পেট
সো গাইজ যোনটো ডাউনহিল পাইছোঁ নহয় একদম মজা লাগি গৈছে এতিয়াতো আপোনালোকে হেণ্ডেলৰ পৰা একদম ফেচ টু ফেচ চাই আছিল এতিয়া আপোনালোকে চেষ্টৰ পৰাটো চাব হা একদম ঠিক আছে একদম লগ পাইছোঁ ফুল এনজয় বাই বাই ফ্ৰেণ্ডছ এতিয়া আৰু দিৰাঙলৈ 11 কিলোমিটাৰ আছে আংকল আৰু মই বাকী দুজন আগত আছে আংকল ভোক লাগিছে হোটেলত সোমাইছে তেওঁলোক হোটেলত সোমাইছে বোলে ফোন কৰিছিলে এতিয়া আমিও তালৈকে গৈ আছোঁ লাঞ্চটো আজি তাতে কৰি দিম ন একদম একদম ঠিক আছে মোবাইলটো চাৰ্জ দিয়া হ'ব সেইটো তাকে পৰিৱেশ কিন্তু সুন্দৰ ন আংকল ক'ব লাগেনে কিন্তু অহা যাতায়াতৰ ভয়ংকৰ আহোঁতে আমাৰ ট্ৰাক এখন পৰি আছিল ৰাস্তাত হয়নে এজন স্পট ডেড ড্ৰাইভাৰজন বোলে স্পট ডেড হেণ্ডিমেনজন স্পট ডেড ড্ৰাইভাৰজন চিৰিয়াছ তাকে দেখি মানে অলপমান বেয়াও লাগিছে তাকে আৰু সেয়া ব্ৰেক ফেইল হ'ল বোলে সাৱধানে চলাব লাগে সেইকাৰণে সাৱধানৰ মৰণ নাই সেইটোৱে হৈ যায় আৰু তেনেকুৱা চ' ফ্ৰেণ্ডছ আজি দিৰাঙলৈ আৰু ইয়াৰ পৰা 11 কিলোমিটাৰ আছে ইয়াতে লাঞ্চ কৰি আছোঁ আমি এইমাত্ৰ আহি পাইছোঁ ইহঁতে লাঞ্চ কৰি আছে ভাত খাই দিলা নেকি একদম কিন্তু ভিউটো মজা আমেজিং চ' ফ্ৰেণ্ডছ ইয়াতে ডিনাৰ কৰি আছোঁ ডিনাৰ কৰি পেলাই আজি ওলাই যাম আজি ক'ৰ পাওঁ ঠিক নাই কিন্তু আজি চাইকেল বহুত দূৰ চলাম ন আংকল
আজি কমচে কম মানে এনেতো আমাৰ হিচাপে 60 কিলোমিটাৰ চলাবই লাগিব। বেছি চলাম আজি, ৰাতি এদিনে চলাম আজি। ৰাতি নহয় আপুনি প্ৰথম মানুহটো শৰীৰটো কিয় চলে? আমাৰ পাৱাৰ এনাৰ্জি হৈছে খাদ্য। এই খাদ্যখিনি যদি টাইমলি পাওঁ, জেগাত পাওঁ, তেতিয়াহে আমি হেৰি কৰিব পাৰিম। ৰাতি এবাৰ ভাতটা মাৰি দিম, তাৰপিছত আকৌ কৰি থাকিম। একদম বঢ়িয়া লোকেশ্যনত ভাত খাইছোঁ। ইয়াতে ভাতটো খাই পেলাই 10-15 মিনিট ৰখিম, পিছত লাই দিম। বাই বাই। চ' ফ্ৰেণ্ডছ, অলপ আগত চাহ খাই দিলোঁ, এতিয়া আকৌ চাইক্লিং কৰিছোঁ। এতিয়া ঠাণ্ডাটো আছে, কিন্তু ইমান এটা ঠাণ্ডা লগা নাই। ঠাণ্ডা বতাহটো লাগিছে অলপ চলপকৈ। ইয়াৰ লিখা আছে টাৱাং 127। So friends, finally welcome to Dirang. So guys, আমি এতিয়া জিৰাং পাৰ কৰি আহিলোঁ। এতিয়া এইখিনি জেগাৰ নাম কি নাজানো। ভাত খাই দিয়াৰ কাৰণে অলপমান শান্তি লাগিছিল চলাই পেলাই। এতিয়া মিলি গ'ল বাৰু। এইখিনি জেগাৰ নাম ৰামা কেম্প, দিৰাঙে হয়। ঠিক আছে, আগত লগ পাই আছোঁ। চ' ফ্ৰেণ্ডছ, লাহে লাহে আন্ধাৰ হৈ আহিছে। আমি এতিয়া চাইকেল চলাই আছোঁ। ইয়াৰ পৰা চেংগে 13 কিলোমিটাৰ আছে। চ' আজি চাগে চেংগেতে থাকিম নেকি, ঠিক হোৱা নাই। চ' চাওকচোন এতিয়া ক'ৰ পাওঁগৈ। একদম ডাউন আছে তলত, সেয়া ওপৰত খুলি পৰি আছে। চ' ফ্ৰেণ্ডছ, আজি আমি চেংগেৰ পৰা 11 কিলোমিটাৰ বেকত আছোঁ। ইয়াতে টেণ্ট লগাই পেলাই আছোঁ। কৰিছমান না টেণ্টৰ ভিতৰত ন একদম। চ' কাইলৈ আৰ্লি মৰ্ণিঙে ওলাই দিম। বহুত ঠাণ্ডা পৰিছে ইয়াত। আৰু যি কি নহওক, এতিয়া ডিনাৰটো কৰিম ইয়াৰ হোটেলতে, কৰি পেলাই আৰু শুই যাম আৰু। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পাইছে, লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব আৰু কমেণ্টত জনোৱা ভিডিঅ'টো কেনে আছে। চ' মোৰ লগত আমি আছে, কি কৰি আছা? বাই বাই, গুড নাইট। এতিয়া কালি মৰ্ণিং সোনকালে ওলাব লাগিব ন? একদম কালি চেলা টপ উঠিমেই, একদম যি হওক উঠিমেই কালি। উশাহ নেপালেও উঠিম, পালেও উঠিম। বাই বাই।